প্ৰিয় ছাত্ৰছাত্ৰীসকল এইটো ভিডিওৰ জৰিয়তে আমি অনুশীলনী 7.2 দিয়া প্ৰশ্নসমূহ সমাধান কৰিম। এই প্ৰশ্নবোৰ সমাধান কৰাৰ আগতে আমি চমুকে বিভাজন সূত্ৰটো আলোচনা কৰি লওঁ, কাৰণ বিভাজন সূত্ৰটো ব্যৱহাৰ কৰিহে আমি এই প্ৰশ্নবোৰ সমাধান কৰিব পাৰিম। বিভাজন সূত্ৰটো হল এনেকুৱা, ধৰি লোৱা ইয়াতে a আৰু b এই দুটা বিন্দু আৰু এডাল হল ab সংযোগী ৰেখা। এতিয়া a ৰ স্থানাংক আমি ধৰিলো যে x1 y1 আৰু b ৰ স্থানাংক x2 y2 আৰু ধৰিলোৱা যে p ab ৰ ওপৰত থকা এটা বিন্দু। এই p বিন্দুটোৱে ab ৰেখাডালক দুটা ভাগত ভাগ কৰিছে। ধৰিলোৱা ইয়াৰে অনুপাতটো m1:m2। আমি অনুপাতটো ধৰি লওঁ যে m1:m2। m1 অনুপাত m2 মানে ইয়াৰে অনুপাত যিকোনো সংখ্যা হ'ব পাৰে, যেনে 1:2 বা 3:4 তেনেকুৱা হ'ব পাৰে। ইয়াৰ অনুপাতটো আমি ধৰি লৈছো যে m1:m2। এতিয়া এই বিভাজনৰ সূত্ৰটো ব্যৱহাৰ কৰি আমি p ৰ স্থানাংক উলিয়াব পাৰিম। ইয়াতে সূত্ৰ হিচাপে আমি ধৰি ললো যে p ৰ স্থানাংকটো x, y। এতিয়া p ৰ স্থানাংকটো আমি কেনেকুৱাকৈ উলিয়াম? তোমালোকে এটি কি কৰিব লাগিব? প্ৰথমতে চোৱা, এই সূত্ৰটো একেবাৰে সহজ। ইয়াৰে অনুপাত দুটা যোগ কৰি দিবা। অনুপাতটো হ'ল m1:m2। হৰত অনুপাতটো যোগ কৰিম আমি m1 + m2, এনেকুৱাকৈ লিখিম। আৰু লবটো m1 + m2 আহিব, মানে ইয়াতে m1 + m2 এনেকুৱাকৈ আহিব। কিন্তু ইয়াতে কি হ'ব? এইখিনি হ'ব x অক্ষৰ স্থানাংক আৰু ইয়াৰ পিছত আমি লিখিম y অক্ষৰ স্থানাংক। ইয়াতে m1 ৰ লগত x2 পূৰণ হ'ব, মানে এটো হ'ব m1x2 আৰু m2 লগত x1 পূৰণ হ'ব। সো এটো একেবাৰে সহজ, m1 + m2 আৰু এইটোটো m1 + m2 আছে, কিন্তু লগত কি আছে m1x2 + m2x1। y অক্ষৰ স্থানাংকত কি হ'ব? ইয়াতে y আহিব। হৰত একে থাকিব m1 + m2। লগত আহিব m1 y2। ইয়াতে x আহিছিলে, ইয়াতে y2, m1 y2 + m2 y1। এইটোৱে হ'ল যে বিভাজনৰ সূত্ৰ। এই সূত্ৰটো তোমালোকে মনত ৰাখিবা। এইটো সূত্ৰ ব্যৱহাৰ কৰি আমি অনুশীলনী 7.2 দিয়া প্ৰশ্নসমূহ সমাধান কৰিম। এই সূত্ৰটো মই আকৌ এবাৰ ৰিভাইজ কৰি দিছো। চোৱা, ইয়াতে কি আহিব? অনুপাতটো আছিলে m1:m2। অনুপাতটো তলত লিখিব লাগিব যে m1 + m2 আৰু লবত কি হ'ব? m1x2 + m2x1। আৰু ইপিনে হে একে m1 + m2 আৰু লবত m1y2 + m2y1। এই সূত্ৰটো ব্যৱহাৰ কৰি আমি ইয়াৰে p ৰ স্থানাংক উলিয়াব পাৰিম, বা কেতিয়াবা যদি প্ৰশ্নত অনুপাত উলিয়াব দিয়ে আমি অনুপাত উলিয়াব পাৰিম। এতিয়া অনুশীলনী 7.2 ৰ 1 নম্বৰ প্ৰশ্নটো লৈছো। -1,7 আৰু 4,-3 সংযোগী ৰেখাখণ্ডক 2:3 অনুপাতত ভাগ কৰা বিন্দুটোৰ স্থানাংক নিৰ্ণয় কৰা। আমাক এই প্ৰশ্নটো দুটা বিন্দুৰ স্থানাংক দিছে। এই বিন্দুটোক সংযোগী ৰেখাখণ্ডক 2:3 অনুপাতত ভাগ কৰা বুলি কৈছে আৰু সেই বিন্দুটোৰ স্থানাংক উলিয়াব দিছে। আমি প্ৰথমতে এনেকুৱাকৈ চিত্ৰটো আঁকি লওঁ। এইটো যেনেকুৱাকৈ আঁকিছিলোঁ একেধৰণতে আমি আঁকিম। এই চিত্ৰটো আঁকি লওঁ, তাৰপিছত আমি স্থানাংকটো নিৰ্ণয় কৰিম। তোমালোকে যদি চিত্ৰটো আঁকি লোৱা, তেতিয়াহ'লে তোমালোকে কৰাত বা বুজাত সহজ হ'ব। ধৰি লোৱা এইটো a বিন্দু আৰু এইটো b বিন্দু। ইয়াৰে a বিন্দুৰ স্থানাংকটো আমি ধৰি লওঁ -1,7 আৰু b বিন্দুৰ স্থানাংকটো 4,-3। এই দুটা বিন্দু সংযোগী ৰেখাডালক এটা বিন্দুৱে দুটা ভাগত ভাগ কৰিছে। ধৰি লওঁ এইটো p বিন্দু। এই p বিন্দুৱে 2:3 অনুপাতত ভাগ কৰা বুলি কৈছে, মানে ইপিনে 2 আৰু ইপিনে 3, এইটো 2:3 অনুপাত। এতিয়া আমাক এই p বিন্দুৰ স্থানাংক উলিয়াব দিছে। আমি বিভাজনৰ সূত্ৰটো ব্যৱহাৰ কৰি আমি ইয়াৰ স্থানাংকটো উলিয়াব পাৰিম। এইটো হ'ব x1 y1 আৰু এইটো x2 y2 আৰু এইটো m1 হ'ব আৰু এইটো m2। প্ৰথমতে আমি ধৰি লওঁ যে ধৰা হ'ল যে p বিন্দুটোৱে a আৰু b বিন্দু সংযোগী ৰেখাডালক 2:3 অনুপাতত ভাগ কৰে। এতেকে p ৰ স্থানাংক হ'ব, আমি এটা বিভাজনৰ সূত্ৰটো ব্যৱহাৰ কৰিব পাৰোঁ। বিভাজনৰ সূত্ৰটো আছিল যে m1x2 + m2x1 বাই m1 + m2 আৰু ইপিনে আছিল m1y2 + m2y1 by m1 plus m2 एति आमी चित्र पर मानबुर बुझाबो पारिम इटु x1 y1 x2 y2 m1 m2 याते আছে m1 plus m2 m1 माने 2 আৰু m2 माने 3 याते বহিব 2 plus 3 আৰু m1 माने 2 into x2 माने 4 इटु যদি x1 y1 হয় ইটু x2 y2 হবো x2 माने 4 4 plus m2 माने 3 into x1 x1 माने -1 तब सो यारे को m1 plus m2 m1 माने 2 m2 माने 3 2 plus 3 then m1 y2 m1 माने 2 into y2 माने -3 plus m2 m2 माने 3 into y1 y1 माने 7 So, I do a host, but what to make Unupa duta, joke corri horribly hibaze m1 plus m2, m1 money 2, 2 plus 3. It m1 x2, it x1 y1, it x2 y2. Yet pencil hilopara, they do x1 y1, it x2 y2, it m1 m2. That's what the Arapa side, Manbur Bohaba. It taking Homathan Koilami, Piristanonko pump. It 3 plus 2, 5, 4 into 2, 8. Plus into minus minus 3 into 1 3 echo 3 plus 2 5 plus into minus minus 3 into 2 6 plus 7 into 3 21 8 minus 3 equal me power 5 it 5 by 5 minus 6 plus 21 equal me power 15 by 5 it me cancel koribo paru 5 into 1 5 yate 1 thakibo 5 into 3, 15. Yate 3 pragibo. Eteke P into 2 stanonkatu hole 1, 3. Etwe uttor. Etia duinover posno 4, -1 or -2, -3. Hongzogi rekakondok homotri condito cora bindugator stanonko ninokora. Amagata duta bindu dise. E bindu dolok hongzogi rekakondok homotri condito cora boligose. Mane tinita homan bhagot bhag cora boligose. আৰু জিবুৰ বিন্দুৱে এই সংযোগী ৰেখাডালক তিনিটা ভাগত ভাগ কৰিছে সেই বিন্দু দুটাৰ আমাক স্থানাংক উলিয়াব দিছে প্ৰথমতে আমি চিত্ৰটো আঁকি লওঁ ধৰা হ'ল ইটো এ বিন্দু আৰু এ বিন্দুৰ স্থানাংক 4, -1 আৰু ইটো বি বিন্দুৰ স্থানাংক -2, -3 আৰু এডাল হ'ল এই দুটা বিন্দুৰ সংযোগী ৰেখাখণ্ড এতিয়া এই ৰেখাখণ্ডডালক তিনিটা ভাগত মানে সমত্ৰিখণ্ডিত কৰা বুলি কৈছে মানে তিনিটা সমান ভাগত ভাগ কৰা বুলি কৈছে আমি এনেকৈ তিনিটা সমান ভাগত ভাগ কৰো এটো এটা ভাগ হল এটো এটা ভাগ আৰু এটো এটা ভাগ ইয়াৰ এটো পি বিন্দু আৰু কিউ বিন্দু এতিয়া পি বিন্দু আৰু কিউ বিন্দুৱে এই এবি ৰেখাডালক তিনিটা সমান ভাগত ভাগ কৰিছে এতিয়া প্ৰশ্নত আমাক পি বিন্দুৰ স্থানাংক উলিয়াব দিছে আৰু কিউ বিন্দুৰ স্থানাংক উলিয়াব দিছে সো ইয়াতে আমাক অনুপাতটো দিয়া নাই কিন্তু আমি অনুপাতটো ইয়াতে নির্ণয় কৰিব পাৰিম সো কেনেকুৱাকে ইয়াতে তিনিটা সমান ভাগ আছে এটো এটা ভাগ আৰু এটো এটা ভাগ যদি আমি পি বিন্দুটো চাও ইপিনে এটা ভাগ আছে আৰু ইপিনে দুটা ভাগ তাৰ মানে পি বিন্দুটোৱে এবি ৰেখাডালক 1:2 অনুপাতত ভাগ কৰিছে কাৰণ যেহেতু ইপিনে এটা খণ্ড আছে সেইভাবে 1 ইপিনে দুটা খণ্ড আছে সেইভাবে 2 পি বিন্দুটোৱে 1:2 অনুপাতত ভাগ কৰিছে আৰু যদি আমি কিউ বিন্দুটো চাও ইপিনে দুটা ভাগ আছে এটো এটা ভাগ আর ইপিনে এটা ভাগ আছে কিউ বিন্দুটোৰ ক্ষেত্ৰত এটো হ'ব 2:1 ইপিনে যেহেতু দুটা ভাগ আছে ইপিনে 2 আর ইপিনে এটা ভাগ আছে ইপিনে 1 সো অনুপাতটো নিদিলো আমি অনুপাতটো এনেকুৱাকে উলিয়াব পাৰিছো এতিয়া আমি বিভাজনৰ সূত্ৰটো ব্যৱহাৰ কৰি পি বিন্দুৰ স্থানাংক উলিয়াম আৰু কিউ বিন্দুৰ স্থানাংক উলিয়াম প্ৰথমতে আমি লিখি লওঁ যে ধৰা হ'ল P আৰু Q বিন্দু গিটাই A আৰু B সংযোগী ৰেখাখণ্ডক সমত্ৰিখণ্ডিত কৰে এতেকে আমি কব পাৰো যে P বিন্দুৱে A আৰু B বিন্দুক 1:2 অনুপাতত ভাগ কৰে এতিয়া আমি P ৰ স্থানাংক উলিয়াম এতিয়া ইয়াতে আমি বিভাজনৰ সূত্ৰটো ব্যৱহাৰ কৰিম কিন্তু ইয়াতে আমি সূত্ৰটো নিলিখো প্ৰথম প্ৰশ্নৰ কাৰণে আমি সূত্ৰটো লিখিছো এতিয়া আমি ডাইৰেক্ট কৰিম ইয়াতে তোমালোকে ভালদৰে চাই লবা যে এইটো x1 y1 হ'ব এটো x2 y2 আৰু যেহেতু অনুপাতটো 1:2 এটো m1 m2 ইয়াতে হরত আহে m1 + m2 m1 মানে 1 আর m2 মানে 2 m1 + m2 লিখিলো ইয়াতে আহে m1 x2 x2 হল -2 m1 x2 + m2 m2 মানে 2 into x1 x1 মানে 4 so etu ekebare সহজ etu x1 y1 etu x2 y2 আর অনুপাতটো পিৰ ক্ষেত্ৰত এটো হ'ব যে এটো m1 আৰু এটো m2 হ'ব ইয়াতে হৰত আকৌ m1 + m2 m1 মানে 1 আৰু m2 মানে 2 ইয়াতে m1 into y2 y2 মানে -3 plus m2 m2 মানে 2 into y1 y1 মানে -1 এটা এইখিনি আমি সমাধান কৰিলে পিৰ স্থানাংক পাম 2 plus 1, 3, minus into plus, minus 2 into 1, 2, 4 into 2, 8. I'm going to minus into plus, minus 3 into 1, 3, plus into minus, minus 2 into 1, 2, 2 plus 1, 3. It is minus 2 plus 8, koilami pow, 6. It is plus 6 over, plus 6 by 3. आगो -3 -2 কইলে আমি পাও -5 এটো -5/3 ইয়াতে আমি ক্যান্সেল কৰিব পাৰো 3 into 2 6 এটাকে পি ৰ স্থানাংকটো আমি পালো 2, -5/3 এটো পি ৰ স্থানাংক হল এটি আমি কিউ স্থানাংকটো উলিয়াম আকো এটি আমি লিখিব পাৰো যে কিউ বিন্দুৱে এ আৰু বি ৰেখাডালক 2:1 অনুপাতত ভাগ কৰে এটাকে কিউ স্থানাংক সো ইয়াতে আমি চিত্ৰটো আঁকি লও যাতে তোমালোকে চিত্ৰটো চাই কৰিব পাৰা ইটো সহজ হ'ব ইটো কিউ বিন্দুৰ অনুপাতটো হল 2:1 ইয়াতে আমি পি বিন্দুটো লিখা নাই কাৰণ পি বিন্দুটো আমাক ইয়াতে নালাগে এতিয়া কিউ বিন্দুৰ অনুপাতটো 2:1 ইটো x1 y1 ইটো x2 y2 ইয়াতে আমি কি লিখো প্ৰথমতে যে m1 + m2 m1 মানে 2 আৰু m2 माने 1 इट होबो 2 plus 1 याते बहे जे m1 x2 x2 माने -2 plus m2 m2 माने 1 into x1 x1 माने 4 आको ए पिने बहिबो m1 plus m2 m1 माने 2 2 plus 1 और m2 माने 1 याते बहे m1 y2 y2 माने -3 plus m2 y1 माने -1 তোমালকে চিত্ৰটো চাই মানব হবা তেতিয়ালে তোমালকৰ এটো সহজ হ'ব 2 plus 1 3 minus into plus minus 2 into 2 4 4 into 1 4 আকৌ এটো minus into plus minus 3 into 2 6 minus 2 plus minus 1 into 1 1 2 plus 1 ako 3 it is -4 plus 4 koile ami pao 0 it over 0/3 and ipine -6 -1 koile ami pao -7/3 etia 0 jodi ami 3 er horn kora ami 0 pao aru ipine thakibo -7/3 etake q r sthanank hol 0, -7/3 etue uttor